আজি আমি অসমৰ জনতাক এনে এটা দৃশ্য দেখুৱাম, হয়তো এনে দৃশ্য অসমৰ জনতাই পূৰ্বতে কেতিয়াও দেখা নাছিল। এগৰাকী আৰক্ষী বিষয়াই বিদায়ত তেওঁ সহকৰ্মীসকলে এনেদৰে কান্দি পৰাৰ দৃশ্য হয়তো অসমৰ জনতাই পূৰ্বে কেতিয়াও দেখা নাছিল। আৰু সেইগৰাকী বিশেষ আৰক্ষী বিষয়াই হৈছে এছ পি আনন্দ মিশ্ৰ। আৰু এছ পি আনন্দ মিশ্ৰৰ আজি বিদায় সময়ত অশ্ৰুসিক্ত নয়নেৰে বিদায় দিলে লখিমপুৰবাসীয়ে। কিমান ভাল পালে এগৰাকী আৰক্ষী বিষয়াক এনেদৰে কান্দি কান্দি বিদায় দিব পাৰি। অশ্ৰুসিক্ত নয়নেৰে বিদায় দিয়া হ'ল এছ পি আনন্দ মিশ্ৰক। বিদায় পৰত কান্দোনত ভাগি পৰিল আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ প্ৰায়বোৰ ব্যক্তি। ডেঙিত ফুলাম গামোচালৈ অসমীয়াৰ মৰম বুকুত সাৱতি বিদায় ল'লে আনন্দ মিশ্ৰই। আনন্দ মিশ্ৰক বিদায় দিবলৈ লখিমপুৰত এছ পি কাৰ্যালয়ত ভিৰ কৰিছে জনতাই, লগতে ভিৰ কৰিছে আৰক্ষী বিষয়াসকলে। জ্যেষ্ঠ কনিষ্ঠই বিদায় পৰত উপহাৰ হিচাপে দিলে অসমীয়াৰ পৰম্পৰাগত পোচাক। আনন্দ মিশ্ৰৰ বিদায় বেলাত প্ৰতিগৰাকী আৰক্ষীৰ চকুত আজি দেখা পোৱা গ'ল চকুলো। আচলতে কিমান ভাল পালে এগৰাকী আৰক্ষী বিষয়াক এনেদৰে বিদায় দিব পাৰি, সেই বিশেষ দৃশ্য আমি দেখুৱাই আছো এই সময়ত। এই বিশেষ দৃশ্য হৈছে লখিমপুৰৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়, আৰু এই কাৰ্যালয়তে আজি এনেদৰে আৰক্ষী বিষয়াগৰাকীক বিদায় দিয়া হ'ল। আৰক্ষী বিষয়াগৰাকীক এনেদৰে ফুলাম গামোচা পিন্ধোৱাৰ লগতে যিসকল তাত কৰ্মৰত আৰক্ষী বিষয়া আছিল, কৰ্মৰত আৰক্ষী আছিল, তেওঁলোকে সকলোৰে চকুত আজি চকুলো। আমি আপোনালোকক সম্পূৰ্ণ ফুল এম্বিয়েঞ্চৰ জৰিয়তে সেই বিশেষ ভিজুৱেলটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। প্ৰাক্তন এছ পি, প্ৰাক্তন প্ৰশাসনিক বিষয়া, প্ৰাক্তন এছ পি আনন্দ মিশ্ৰক আজি এনেদৰে লখিমপুৰৰ আৰক্ষী অধীক্ষকৰ যিটো কাৰ্যালয় আছিল, কাৰ্যালয়ত কেনেদৰে যিসকল সহকৰ্মী আছিল, যিসকল সতীৰ্থ আছিল, যিসকল কনিষ্ঠ আছিল, যিসকল জ্যেষ্ঠ আছিল বয়সত, তেওঁলোকে এনেদৰে অশ্ৰুসিক্ত নয়নেৰে এনেদৰে আৰক্ষী কাৰ্যালয়, আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত এনেদৰে বিদায় দিয়া হয় ফুলাম গামোচালৈ, গামোচা গলত অৰ্পণ কৰি। আৰু এগৰাকী প্ৰাক্তন আৰক্ষী অধীক্ষক এছ পি আনন্দ মিশ্ৰই হয়তো আজি নতুবা কাইলৈ পুৱাৰ ভাগত হয়তো তেওঁ মাতৃভূমি বিহাৰলৈ তেওঁ যাত্ৰা কৰিব, আৰু বিহাৰত হয়তো কেইদিনমানৰ পিছতেই তেওঁ দিল্লীলৈ গৈ দিল্লীৰ যি কেন্দ্ৰীয় নেতৃবৰ্গ আছে বিজেপিৰ কেন্দ্ৰীয় নেতৃবৰ্গৰ ওচৰত তেওঁ আনুষ্ঠানিকভাৱে হয়তো বিজেপিত যোগদান কৰাৰ সম্ভাৱনা আছে। আৰু ইয়াই এই সম্ভাৱনাকেই স্পষ্ট কৰি বিগত প্ৰায় এটা মাহ ধৰি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ লগতে আঞ্চলিক সংবাদ মাধ্যমতো বাতৰি প্ৰকাশ হৈ আছিল যে এগৰাকী অসমত কৰ্মৰত বিহাৰৰ এগৰাকী সুসন্তান, আচলতে দেশৰ এগৰাকী সুসন্তান আৰক্ষী অধীক্ষক, প্ৰাক্তন আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই বিজেপিত যোগদান কৰাৰ কথা। আৰু হয়তো বিজেপিত যোগদান কৰি এগৰাকী এছ পি আনন্দ মিশ্ৰই আগন্তুক যি লোকসভা নিৰ্বাচন আছে, লোকসভা নিৰ্বাচনত তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। আৰু হয়তো তেওঁ এটা নতুন শৈলীয়ে পুনৰ দেশক সেৱা কৰাৰ এক পথ বিচাৰি লৈছে। যেনেদৰে এগৰাকী প্ৰশাসনিক বিষয়া হিচাপে তেওঁ আইনৰ মাধ্যমেৰে, তেওঁ সংবিধানৰ মাধ্যমেৰে যেনেদৰে নিয়ম কানুনেৰে তেওঁ দেশখনক, ৰাজ্যখনক বা এখন জিলাক পৰিচালনা কৰিছিল, ঠিক তেনেদৰে এবাৰ হয়তো তেওঁ এগৰাকী ৰাজনৈতিক নেতা হিচাপে বা এগৰাকী সাংসদ হিচাপে বা পৰৱৰ্তী সময়ত বা ভৱিষ্যত জীৱনত এগৰাকী ৰাজ্যিক মন্ত্ৰী, এখন ৰাজ্যৰ মন্ত্ৰী বা কেন্দ্ৰীয় মন্ত্ৰী হিচাপে হয়তো তেওঁ সপোন দেখিছে দেশক পৰিচালনা কৰা, ৰাজ্যখনক পৰিচালনা কৰা। আৰু সেই লক্ষ্য আগত ৰাখি আজি এনেদৰে লখিমপুৰৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পৰা তেওঁ বিদায় ল'লে। আৰু আনন্দ মিশ্ৰৰ বিদায় বেলাত এনেদৰে যিসকল তেওঁ সহকৰ্মী আছিল, যিসকলে বিগত প্ৰায় এটা বছৰ এগৰাকী এছ পি আনন্দ মিশ্ৰক সংগ দিছিল, বিভিন্ন যে কেছ আছিল, বিভিন্ন যি গোচৰ আছিল, গোচৰ সংক্ৰান্তত বিভিন্ন সময়ত ৰাতিয়ে দিনে এইসকল আৰক্ষী বিষয়াই, এইসকল সতীৰ্থই এছ পিৰ লগত তেওঁ লখিমপুৰ জিলাৰ বিভিন্ন প্ৰান্তত তেওঁলোকে কৰ্তব্যৰত হৈ আছিল। আৰু তেওঁলোকে আজি এনেদৰে অশ্ৰুসিক্ত নয়নেৰে চকুত চকু পানী লৈ বিদায় দিছে এছ পি
আনন্দ মিশ্র আসলে প্রাক্তন এসপি আজির হয়তো এগারী প্রাক্তন এসপি হব প্রাক্তন প্রশাসনিক বিষয়া হব আর এই দৃশ্যর পূর্বে ভিজুয়েলের পূর্বে আনন্দ মিশ্রে ভিজুয়েল সামাজিক মাধ্যমত পোস্ট করার পূর্বে অন্য একটা পোস্ট লিখেছিল আজি পুয়ার ভাগত লিখেছিল যে ফির মিলেঙ্গে হিন্দিত লিখেছিল ফির মিলেঙ্গে লিখেছিল যে আমি পুনের লগ পাম কৈছিল যে মোৰ সপোনৰ চাকৰিটো মই বিদায় দিলোঁ আনন্দ মিশ্ৰৰ যি সপোনৰ চাকৰি আছিল এগৰাকী প্ৰশাসনিক বিষয়া হিচাপে নিজকে কাম কৰাৰ বা জনসেৱাৰ কৰা বা সমাজ সেৱা কৰাৰ যি সপোন আছিল সেই সপোনৰ চাকৰিটো মই আজিৰ পৰা বাদ দিলোঁ কিন্তু সেৱা মোৰ অব্যাহত থাকিব বুলি তেওঁ বিশেষ সেই পোষ্টটোত তেওঁ উল্লেখ কৰিছিল আজি দিনৰ ভাগত সেই বিশেষ পোষ্টটো দিছিল আৰু লখিমপুৰৰ এছ পি হিচাপে কৰ্মৰত হৈ থকাৰ পিছত আজি 20 জানুৱাৰীত এগৰাকী আৰক্ষী অধীক্ষকে যিগৰাকী নতুনকৈ এছ পি হিচাপে লখিমপুৰত যোগদান কৰিছিল সেইগৰাকীক তেওঁ আজিৰ দিনটোত তেওঁ এছ পি হিচাপে নিজৰ দায়িত্বভাৰ তেখেতলৈ অৰ্পণ কৰে আৰু তাৰ লগত এখন বিশেষ ছবিও তেওঁ সেই পোষ্টটোত আপলোড কৰিছিল আৰু এইগৰাকী এছ পি আনন্দ মিশ্ৰই আজি এনেদৰে অশ্ৰুসিক্ত নয়নেৰে বিদায় ল'লে অসমৰ পৰা বিদায় ল'লে লখিমপুৰবাসীৰ পৰা বিদায় ল'লে অসমবাসীৰ পৰা হয়তো পৰৱৰ্তী সময়ত পৰৱৰ্তী জীৱনত এগৰাকী আৰক্ষী বিষয়া আমি কোনো কালে হয়তো এগৰাকী আৰক্ষী বিষয়া হিচাপে লগ নাপাম বা দেখা নাপাম হয়তো পৰৱৰ্তী সময়ত আমি এছ পি বা প্ৰশাসনিক বিষয়া হিচাপে কৰ্মৰত হৈ থকা এগৰাকী সুদক্ষ আৰক্ষী বিষয়াক আমি এগৰাকী সুদক্ষ ৰাজনৈতিক নেতা হিচাপে লগ পোৱাৰ আশা ৰাখিছে অসমবাসী লগতে আনন্দ মিশ্ৰই তেওঁ বিদায় বেলাত কিছুদিনৰ পূৰ্বে আনন্দ মিশ্ৰক বিদায় দিবৰ কাৰণে লখিমপুৰত এক বিশেষ সভাৰ আয়োজন কৰা হৈছিল সভাত তেওঁ ভাষণ প্ৰসংগত কৈছিল যে বিহাৰ মোৰ মাতৃভূমি কিন্তু অসম মোৰ মাহী মই মাহীক কেতিয়াও পাহৰিব নোৱাৰোঁ অসমৰ মৰম মোৰ সদায় মনত থাকিব সদায় মোৰ হৃদয়ত থাকিব যেতিয়াই মন যায় মই তেতিয়াই অসমলৈ আহিম কিন্তু নিজৰ মাতৃভূমিক সেৱা কৰাৰ এটা সপোন আছে মই এগৰাকী আই এ এছ অফিচাৰ হ'লোঁ বিভিন্ন ৰাজ্যত কাম কৰিলোঁ বিভিন্ন ৰাজ্যৰ হৈ তেওঁ সেৱা আগবঢ়ালোঁ কিন্তু জন্মভূমিৰ বাবে মই আজিলৈকে একো কৰিব নোৱাৰিলোঁ অৰ্থাৎ তেওঁৰ জন্মভূমি বিহাৰৰ বাবে তেওঁ আজিলৈকে একো কৰিব নোৱাৰিলোঁ আৰু বিহাৰৰ বাবে নিজৰ জন্মভূমিৰ বাবে মই কিবা এটা কৰিব বিচাৰিছোঁ বুলি তেওঁ ভাষণ প্ৰসংগত তেওঁ উল্লেখ কৰিছিল লগতে তেওঁ কৈছিল যে অসম আৰক্ষীক জনতাই যাতে মৰম কৰে সেই কথাও তেওঁ উল্লেখ কৰিছিল আৰু নিয়ম কানুন মানি চলিবৰ কাৰণে এইগৰাকী এছ পি আনন্দ মিশ্ৰই ভাষণ প্ৰসংগত তেওঁ বাৰে বাৰে উল্লেখ কৰিছিল আৰু এইগৰাকী এছ পি আনন্দ মিশ্ৰৰ বিদায়বেলাত আজি এনেদৰে দেখা পোৱা গ'ল লখিমপুৰৰ যিসকল কৰ্মৰত আৰক্ষী বিষয়া আৰক্ষী জোৱান আছিল তেওঁলোকে এনেদৰে চকুত চকু পানী লৈ বিদায় লৈছে বিদায় দিছে এছ পি আনন্দ মিশ্ৰ।